খব কমলাকান্ত অনন্ত অনাদি নিত্য নিরঞ্জন শুদ্ধ বেদবাদী নিত্য নিরঞ্জন শুদ্ধ বেদবাদী সাধু সমস্তলৈ সেৱা জনাই আজি আমি নামঘোষা পাঠ আৰু ব্যাখ্যা ভাগ নম্বৰ 194 আহি উপনীত হৈছোঁ। এই 194 ভাগত আমি আপোনাৰ সকলোৱে আগবঢ়াম নাম। এই নামৰ 569 পৰা 574 লৈকে এই ঘোষা আমি আগবঢ়াম। তাৰ আগতে আমি আপোনাৰ সভাক ক'ব বিচাৰো ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ পূৰ্ণাংগকৈ চাব, চোৱাৰ অন্তত আমাক কমেণ্ট কৰি জনাব কেনে পালে, লগতে লাইক কৰি আমাক সাহস দিব। যিসকলে আমাৰ এই চেনেলত প্ৰথমবাৰৰ বাবে দৰ্শক ৰূপে আহিছে, আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি আগন্তুক ভিডিঅ'সমূহ তাৎক্ষণিক ৰূপে পাব লাগিব। আৰু যিসকলে ফেচবুকৰ জৰিয়তে চাই আছে তেওঁলোকৰ প্ৰতি মোৰ নিবেদন, শ্বেয়াৰ কৰি থব ভিডিঅ'টো আপোনাৰ এইদৰে সতীৰ্থ সমষ্টাই পাবৰ কাৰণে। কেশৱ কমলাকান্ত অনন্ত অনাদি নিত্য নিৰঞ্জন শুদ্ধ শুদ্ধ বেদবাদী নিত্য নিৰঞ্জন শুদ্ধ শুদ্ধ বেদবাদী। কেশৱ ঈশ্বৰৰ নাম গুণৰ সীমা সংখ্যা নাই। তত্ত্ব অনুসৰি পৰমেশ্বৰে বিভিন্ন নাম ধৰিছে আৰু মহাভক্ত মহন্তসকলেও নানা গুণ নামেৰে ভগৱন্তক বিভূষিত কৰি আহিছে। কেশৱ ব্ৰহ্মা বিষ্ণু মহেশ্বৰো ঈশ্বৰ, কমলাকান্ত লক্ষ্মীপতি অনন্ত যাৰ অন্ত নাই, অনাদি যাৰ আদি নাই, নিত্য অৰ্থাৎ সত্য সনাতন, নিৰঞ্জন অৰ্থাৎ বিকাৰ শূন্য নিৰ্মল, শুদ্ধ যাৰ লেখ মাত্ৰও ভুল নাই, বুদ্ধ জ্ঞানময়, বেদবাদী অৰ্থাৎ বেদৰ সৃষ্টিকৰ্তা বেদতা, যি বেদ সৃষ্টি কৰি বেদৰ পক্ষ সমৰ্থন কৰি আহিছে সেইজনকেই কোৱা হৈছে। ইয়াৰ 570 নম্বৰ ঘোষাত কৈছে, জয় জয় জগত জনক জগ জীৱ অনন্ত সুত সনা অন
সদা শিৱ অনন্ত সুত সনাতন সদা শিৱ জগত জনক জগতৰ জন্মদাতা জগতৰ পিতা জগত জীৱ জগতৰ জীৱন জগতৰ জীৱন সনাতন যি অব্যয় অনন্ত অচ্যুত অৰ্থাৎ যাৰ পতন নাই সদাশিৱ অৰ্থাৎ সদা মংগলময় এই জনা মহাপ্ৰভু জয় হওক গুঞ্জনৰ জয় হওক এ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম পাঁচ এসত্তৰলৈ আমি আগবাঢ়িছো কুকাৰম্বত ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম গোপাল গোবিন্দ রাম কৃষ্ণ নারায়ণ কমল লোচন হরি পতিত পাৱন 572 হুকা গোপাল গোবিন্দ ৰাম কৃষ্ণ নারায়ণ কমল লোচন হৰি পতিত পাৱন 573 আগবাঢ়িছো রাম কৃষ্ণ নারায়ণ হরি রাম নারায়ণ রাম কৃষ্ণ নিরঞ্জন শিৱ সনাতন 574 নম্বৰ ঘোষাত আমি আগবাঢ়িছো গোপাল গোপীনাথ গোবিন্দ মাধৱ জীৱৰ জীৱৰ যদু নন্দন যাদৱ গোপাল গোপীনাথ গোবিন্দ মাধৱ জীৱৰ জীৱন যদু নন্দন যাদৱ হে প্ৰভু তুমি ৰাম কৃষ্ণ গোবিন্দ গোপাল নাৰায়ণ কমল লোচন হৰি পতিতৰ ত্ৰাণ কৰ্তা তুমি এই শিৱ সনাতন গোপাল গোপীনাথ গোবিন্দ মাধৱ তুমি এই জীৱৰ জীৱন প্ৰাণ শক্তি যদু নন্দন আৰু যাদৱ প্রভু নারায়ণ হয়ে হরি হরি অখিল শরণে রামকৃষ্ণ নারায়ণ কৃষ্ণ হরি গোপাল গোবিন্দ শিৱ সনাতনয়ে তোমাৰ চৰণে অখিল শৰণে
নারায়ণ হরি রাম নারায়ণ রামকৃষ্ণ নিরঞ্জন শিব সনাতন তোমাতে মজিয়া ৰূপ মোৰ মন সৰ্বক্ষণ তোমাতে মজিয়া ৰূপ মোৰ মন সৰ্বক্ষণ গোপাল গোপীনাথ গোবিন্দ মাধৱ জীবের জীবন যদু নন্দন যাদব তুমি কি প্রভু মোর পরম বান্ধব তুমি কি প্রভু মোর পরম বান্ধব